নমস্কাৰ বন্ধুসকল আপোনালোকক আমাৰ Edustation YouTube চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আমি পুনৰ ADRE গ্ৰেড 3 গ্ৰেড 4 ৰ লগতে আদাৰ কম্পিটিটিভ এক্সামৰ কাৰণে কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাশন কৰিম আজি হেতু আপোনালোকে ADRE গ্ৰেড 3 গ্ৰেড 4 ৰ নতুন সিলেবাস দেখিছে য'ত সোশ্যাল সায়েন্সটো নতুনকৈ এড কৰা হৈছে আৰু তাৰ পৰা 30 মাৰ্কছৰ কোৱেশ্চন আহিব গতিকে সোশ্যাল সায়েন্সটো আমাৰ কাৰণে খুব বেছি ইম্পৰ্টেন্ট হ'ব যেহেতু 30 মাৰ্কছৰ কথা আছে আৰু আপোনালোকে জানেই যেটো ADRE গ্ৰেড 3 যোৱাবাৰৰ এক্সাম আছিল হেতু আমাৰ সেৱা বৰ্ডে কন্ডাক্ট কৰিছিলে আৰু এবাৰৰ যেটো ADRE এক্সাম হ'ব হেতু সেৱা বৰ্ডে কন্ডাক্ট কৰিব গতিকে আমি সেৱা বৰ্ডৰ আন্ডাৰত ক্লাছ 6 টু ক্লাছ 10 ৰ যিখিনি সোশ্যাল সায়েন্সৰ ইম্পৰ্টেন্ট চেপ্টাৰছ আছে আৰু তাৰ যিখিনি ইম্পৰ্টেন্ট কোৱেশ্চনছ আছে হেখিনি আমি ডিসকাশন কৰি আছো গতিকে আমি আজি আহক পুনৰ কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাশন কৰো সো প্ৰথম প্ৰশ্নটো সুধিছে হু ওয়াজ দা ফাউন্ডাৰ অফ দা থানেশ্বৰ ডাইনেষ্টি থানেশ্বৰ বংশৰ প্ৰতিষ্ঠাতা কোনে কৰিছিলে অপচন এটা আছে হৰ্ষবৰ্ধন অপচন ডি আছে প্ৰভাকৰ বৰ্ধন অপচন সি আছে পুষ্য বৰ্মন আৰু অপচন ডি আছে নান অফ এবভ তো কাৰেক্ট আনসাৰটো হৈছে অপচন বি প্ৰভাকৰ বৰ্ধন মানে হৰ্ষবৰ্ধন আছিলে হে থানেশ্বৰ ডাইনেষ্টিৰ বেষ্ট কিং আৰু হৰ্ষবৰ্ধন আছিল আমাৰ ভাস্কৰ বৰ্মনৰ সমসাময়িক গতিকে ইয়াৰ যেটো প্ৰতিষ্ঠাতা আছিল থানেশ্বৰ বংশৰ প্ৰতিষ্ঠাতা আছিল প্ৰভাকৰ বৰ্ধন পুষ্য বৰ্মন আছিল আমাৰ অসমৰ কামৰূপৰ বৰ্মন বংশৰ প্ৰতিষ্ঠাতা গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন বি প্ৰভাকৰ বৰ্মন প্ৰভাকৰ বৰ্ধন তো নেক্সট কোৱেশ্চনটো যাওঁ আমাৰ কোৱেশ্চন নম্বৰ 2 দুই নম্বৰ প্ৰশ্নতে সুধিছে দ্য এনচিয়েন্ট থানেশ্বৰ ষ্টেট সিটুৱেটেড অন দ্য প্ৰেজেন্ট হুইচ ষ্টেট অফ ইণ্ডিয়া প্ৰাচীন ভাৰতৰ যিখন থানেশ্বৰ ৰাজ্য আছিল যিখন প্ৰভাকৰ বৰ্ধনে প্ৰতিষ্ঠা কৰিছিল সেই ৰাজ্যখন বৰ্তমান ক'ত অৱস্থিত অপচন এটা আছে বিহাৰ অপচন বি উত্তৰ প্ৰদেশ অপচন সি পঞ্জাব এণ্ড অপচন ডি হৰিয়ানা তো কাৰেক্ট আনসাৰটো হ'ব অপচন ডি হৰিয়ানা বৰ্তমান যিখন হৰিয়ানা আছে সেই হৰিয়ানাখনত মানে তেতিয়া থানেশ্বৰ বংশ প্ৰতিষ্ঠা কৰিছিল ঠিক তেনেকৈ আমি যদি চাম বিহাৰত আছিল মগধ ৰাজ্যখন গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব অপচন ডি হৰিয়ানা নেক্সট কোৱেশ্চনটো লৈ যাওঁ কোৱেশ্চন নম্বৰ 3 সুধিছে বানৱট ওয়াজ দ্য কোৰ্ট পইণ্ট অফ হুইচ এম্পায়াৰ বানৱট কোনজন ৰজাৰ সভাকবি আছিল অপচন এ প্ৰভাকৰ বৰ্ধন অপচন বি হৰ্ষবৰ্ধন অপচন সি সমুদ্ৰ বৰ্মন আৰু অপচন ডি ভাস্কৰ বৰ্মন তাৰ কাৰেক্ট আনসাৰটো হ'ব অপচন বি হৰ্ষবৰ্ধনৰ সভাকবি আছিল কোৰ্ট পইণ্ট আছিল হৰ্ষবৰ্ধনৰ আৰু হৰ্ষবৰ্ধনৰ দিনত তেওঁ কি লিখিছিলে কাদম্বৰীখন লিখিছিল আৰু তেওঁ হৰ্ষচৰিত লিখিছিলে গতিকে এই দুইখন কিতাপ বানৱট এই দুইখন হৰ্ষচৰিত আৰু কাদম্বৰী খুব বেছি ইম্পৰ্টেন্ট হয় হৰ্ষবৰ্ধনৰ সেই সময়টোৰ বিষয়ে জানিবৰ কাৰণে গতিকে ইয়াৰ যেটো কাৰেক্ট আনসাৰ হ'ব সেইটো হ'ব অপচন বি বানৱট হৰ্ষবৰ্ধনৰ সভাকবি আছিল আৰু সমুদ্ৰগুপ্তৰ সভাকবিজনৰ নাম আছিল হৰিহেন আছিল সমুদ্ৰগুপ্তৰ সভাকবি আৰু তেওঁ লিখিছিলে এলাহাবাদ প্ৰকস্তি বা প্ৰয়াগ প্ৰকস্তি আৰু বানৱট আছিল কাদম্বৰী আৰু হৰ্ষবৰ্ধন গতিকে ইয়াৰ কাৰেক্ট আনসাৰটো হৈছে অপচন বি হৰ্ষবৰ্ধন বানৱট হৰ্ষবৰ্ধন সভাকবি আছিল নেক্সট কোৱেশ্চনটোলৈ যাওঁ আমাৰ কোৱেশ্চন নম্বৰ 4 টোৱে সুধিছে Which ruler of Kamrupa contemporary of Harshavardhana? Kunjan Kamrupa Raja Harkabardhana সমসাময়িক আছিল অপচন এ আছে পুষ্য বৰ্মন অপচন বি আছে পুতি বৰ্মন অপচন সি আছে ভাস্কৰ বৰ্মন অপচন ডি আছে বল বৰ্মন তাৰ কাৰেক্ট আনসাৰটো অপচন সি ভাস্কৰ বৰ্মন পুষ্য বৰ্মন যেটো আছে পুষ্য বৰ্মন আছে বৰ্মন বংশৰ অসমৰ কামৰূপৰ সেই সময়ৰ বৰ্মন বংশৰ প্ৰতিষ্ঠাতা আছিল পুষ্য বৰ্মন আৰু হৰ্ষবৰ্ধনৰ সমসাময়িক ৰজাজন আছিল ভাস্কৰ বৰ্মন আৰু ভাস্কৰ বৰ্মন আছিল বৰ্মন বংশৰ গ্ৰেটেষ্ট কিং বিখ্যাত ৰজাজন আছিল ভাস্কৰ বৰ্মন তেওঁ কুমাৰ বৰ্মন বুলিও জনা যায় আৰু ভাস্কৰ বৰ্মনৰ লগত মানে হৰ্ষবৰ্ধন সমসাময়িক আছিল লগতে তেওঁলোক দুইজন বিখ্যাত মানে খুব ভাল বন্ধু আছিলে আমি নেক্সট কোৱেশ্চনটো লৈ যাওঁ কোৱেশ্চন নম্বৰ 5 টো আমাক সুধিছে ডিউৰিং দ্য পিৰিয়ড অফ হৰ্ষবৰ্ধন হুইচ চাইনিজ ট্ৰেভেলাৰ কাম টু ইণ্ডিয়া হৰ্ষবৰ্ধনৰ ৰাজত্বকালত কোনজন চীনা পৰিব্ৰাজক ভাৰতলৈ আহিছিল অপচন এ আছে ফাইন অপচন বি আছে আলবেৰুনি অপচন সি আছে হিউৱেন চাং অপচন ডি আছে নান অফ এবভ তো এই কাৰেক্ট আনসাৰটো হ'ব অপচন সি হিউৱেন চাং আহিছিল হৰ্ষবৰ্ধনৰ ৰাজত্বকালত চীনা পৰিব্ৰাজক হিউৱেন চাং আহিছিল ফাহিন আহিছিল চন্দ্ৰগুপ্ত 2 দ্বিতীয় চন্দ্ৰগুপ্তৰ দিনত গুপ্ত ডাইনেষ্টিৰ সময়ত আহিছিল আলবেৰুনি আহিছিলে মোহাম্মদ ঘুৰি হেতু সময় আহিছিলে আৰু হিউৱেন চাং আহিছিলে হৰ্ষবৰ্ধনৰ ৰাজত্বকালত গতিকে গোটেই তিনটা খুব বেছি ইম্পৰ্টেন্ট হয় মনত থবলগীয়া কথা ফাহিন আহিছিলে আমাৰ চন্দ্ৰগুপ্ত 2 গুপ্ত ডাইনেষ্টিৰ সময়ত আলবেৰুনি আহিছিলে আমাৰ যেটো ঘুৰি ডাইনেষ্টি মোহাম্মদ ঘুৰি তেতিয়া হেতু সময় আহিছিলে আৰু হিউৱেন চাং আহিছিলে হৰ্ষবৰ্ধনৰ দিনত সো আমাৰ ইয়াতে এটা এনাউন্সমেন্ট আছিল আপোনালোকে যদি আমাৰ এই যিখিনি এতিয়া আমি পঢ়াই আছো সেই ইম্পৰ্টেন্ট কোৱেশ্চনছ কিনি চাই সোশ্যাল সায়েন্সৰ লগতে আদাৰ যিখিনি মানে ইম্পৰ্টেন্ট চেপ্টাৰছ আছে বা সাবজেক্টছ আছে যিখিনি ADRE কাৰণে নতুন সিলেবাছৰ ওপৰত আপ টু ডেট কৰি বনোৱা আছে তাৰ আপোনালোকক যদি ৰেকৰ্ডেড ভিডিঅ'ছ লাগে মক টেষ্ট লাগে ই-বুকছ নোটছ বা কুৱেশ্চন বেংক আপোনালোকক লাগে তেতিয়াহ'লে আপোনালোকে আমাৰ প্লে ষ্ট'ৰলৈ গৈ পেলাই Edustation বুলি যেটো এপ আছে সেই এপটো ডাউনলোড কৰিলে আপোনালোকে তাতে গোটেইখিনি পাব মানে গোটেইখিনি সাবজেক্ট বেসড কৰি পেলাই যিখিনি নতুন সিলেবাছ আহিছে তাৰ ওপৰত বেসড কৰি বনোৱা আছে সব আছে ৰেকৰ্ডেড ভিডিঅ'ছ লাগে মক টেষ্ট লাগে আপোনালোকে পাই যাব হেতু এপটো ডাউনলোড কৰি লওক প্লে ষ্ট'ৰতে আপোনালোকে পাব যদি বিশেষ অসুবিধা হৈছে আমাৰ স্ক্ৰীনত যেটো কন্টাক্ট নম্বৰ দিয়া আছে তাত আপোনালোকে WhatsApp কৰিবও পাৰে বা কল কৰি পেলাইও সুধিব পাৰে আৰু যদি আপোনালোকে অকল মক টেষ্টৰ সিৰিজটোহে দিব বিচাৰিছে বা নিজকে এবাৰ জুকি চাব বিচাৰিছে যেহেতু এক্সাম পালেহিয়ে গতিকে আপোনালোকে মক টেষ্টটো ল'ব পাৰে আমাৰ ডেইলি মক টেষ্টৰ সিৰিজ দি থকা হৈছে জিকে সোশ্যাল সায়েন্স ইংলিশ ম্যাথছ ৰিজনিং এই আটাইখিনি সাবজেক্টৰে মানে আপোনালোকে টেষ্ট সিৰিজখিনি পাই যাব গতিকে আপোনালোকে Edustation এপটো ডাউনলোড কৰি লওক প্লে ষ্ট'ৰৰ পৰা আৰু নহলে মানে স্ক্ৰীনত যেটো নম্বৰ দি আছে সেই নামটো যোগাযোগ কৰিলে আপোনালোকে পাই যাব সোনকালে কৰক যেহেতু এক্সাম পালেহিয়ে গতিকে আমি এটা নেক্সট কোৱেশ্চনটো লৈ যাওঁ
কুৱেশ্যন নম্বৰ 6 সুধিছে হু ৰোড দ্য বুক নাগানন্দা নাগানন্দা নামৰ গ্ৰন্থখন কোনে ৰচনা কৰিছিলে অপশ্যন এত আছে হৰ্ষবৰ্ধন অপশ্যন ডিত আছে বানভদ্ৰ অপশ্যন চিত আছে কালিদাস আৰু অপশ্যন ডিত আছে হৰিহেন তাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ হৰ্ষবৰ্ধনে লিখিছে নাগানন্দ নামৰ যিখন কিতাপ আছে এই কিতাপখন হৰ্ষবৰ্ধনে লিখিছে মই কৈছোঁ যিখিনি কিতাপ আছে ন সেই কিতাপবিলাক আমাৰ কাৰণে খুব বেছি ইম্পৰ্টেণ্ট হয় গতিকে কিতাপখন চাই যাব আপোনালোকে নাগানন্দখন লিখিছে হৰ্ষবৰ্ধনে বানভদ্ৰই লিখিছে হৰ্ষচৰিত্ৰ আৰু কাদম্বৰী কালিদাসৰো বহুত আছে অভিগণম শকুন্তলম মেঘদূতম এইখিনি আছে হৰিহেনৰ আছিল এলাহাবাদ প্ৰশস্তি বা প্ৰয়াগ প্ৰশস্তি গতিকে গোটেইখিনি আপোনালোকে চাই যাব এবাৰ নাগানন্দখনৰ ৰচক হৈছে হৰ্ষবৰ্ধন চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 7 সুধিছে ইন হুইচ প্লেচ অফ বুদ্ধিষ্ট কনফাৰেন্স ৱাজ হেল্ড ডিউৰিং দ্য পিৰিয়ড অফ হৰ্ষবৰ্ধনৰ ৰাজত্বকালত কোন ঠাইত বুদ্ধ অধিৱেশন অনুষ্ঠিত কৰা হৈছিলে অপশ্যন এত আছে পাটলিপুত্ৰ অপশ্যন বিত আছে বৈশালী অপশ্যন চিত আছে ৰাজগৃহ আৰু অপশ্যন ডিত আছে কানুজা ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি কানুজা হৰ্ষবৰ্ধনসকলৰ মানে যিটো ডাইনেষ্টি আছিলে এই ডাইনেষ্টিৰ যিটো কেপিটেল চিটি আছিলে সেই কেপিটেল চিটি আছিলে কানুজা গতিকে তেওঁলোকে কানুজাতে বুদ্ধৰ যিখন অধিৱেশন আছিলে সেইখন অনুষ্ঠিত কৰিছিলে আৰু ইয়াৰ এটা ইম্পৰ্টেণ্ট হ'ল যে সেই হৰ্ষবৰ্ধনে সেই বুদ্ধিষ্ট যিখন কনফাৰেঞ্চ আছিলে তাত মানে আমাৰ অসমৰ বা কামৰূপৰ যি ৰজা আছিলে সেই সময়ৰ সমসাময়িক ৰজা ভাস্কৰ বৰ্মনক তেওঁক মাতিছিলে তো ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন ডি কানুজা তাৰপিছতে আমি যদি চাওঁ ৰাজগৃহটো পতা হৈছিলে পাটলিপুত্ৰটো পাতিছিলে অশোকৰ দিনত পাতিছিলে পাটলিপুত্ৰত বুদ্ধিষ্ট যিখন কনফাৰেঞ্চ আছিলে আৰু কানুজাত পাতিছিলে হৰ্ষবৰ্ধনৰ ৰাজত্বকালত তো আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 8 আমাক সুধিছে কাঞ্চীপুৰম ৱাজ দ্য কেপিটেল চিটি অফ হুইচ ডাইনেষ্টি কাঞ্চীপুৰম যিখন চহৰ আছিলে সেইখন কোনখন ৰাজ্যৰ ৰাজধানী চহৰ আছিলে অপশ্যন এ আছে পল্লৱা অপশ্যন বি পাণ্ডৱ অপশ্যন চি চোলা অপশ্যন ডি নানাবেব তাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি পাণ্ডৱ বংশৰ মানে ৰাজ্যৰ ৰাজধানী আছিলে কাঞ্চীপুৰম তো চোলাসকলৰ আছিলে উৰায়ুৰ গতিকে ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন এ পল্লৱ নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 9 সুধিছে হু ৱাজ দ্য গ্ৰেটেষ্ট কিং অফ পল্লৱা ডাইনেষ্টি পল্লৱ বংশৰ শ্ৰেষ্ঠ ৰজা কোন আছিল অপশ্যন এত আছে দান্তি দুৰ্গ অপশ্যন বি মিহিৰ ভোজ অপশ্যন চিত আছে নৰসিংহ বৰ্মন অপশ্যন ডিত আছে হৰিশ্চন্দ্ৰ তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি নৰসিংহ বৰ্মন আৰু দান্তি দুৰ্গ হৈছে ৰাষ্ট্ৰকূট ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা মিহিৰ ভোজ হৈছে আপোনাৰ ৰাষ্ট্ৰকূট ডাইনেষ্টিৰ মানে বেষ্ট কিং তাৰপিছতে হৰিশ্চন্দ্ৰ আছিলে গুৰ্জৰ প্ৰতিহৰ বংশৰ প্ৰতিষ্ঠাতা আৰু ইয়াৰ সেইকাৰণে কাৰেক্ট আনচাৰটো অপশ্যন চি নৰসিংহ বৰ্মন আছিলে পল্লৱ বংশৰ শ্ৰেষ্ঠ ৰজা নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 10 সুধিছে দ্ৰাবিড়ান আৰ্ট অফ আৰ্কিটেক্সাৰ ৱাজ ইন্ট্ৰডিউচড বাই দ্ৰাবিড় স্থাপত্যৰ যিটো আৰম্ভণি হৈছিলে সেইটো কোনে উৎপত্তি কৰিছিল অপশ্যন এফ পল্লৱা ডাইনেষ্টি অপশ্যন বি ৰাষ্ট্ৰকূট অপশ্যন চি চোলা অপশ্যন ডি নান অফ এবভ তাৰ কাৰেক্ট আনচাৰটো অপশ্যন এ পল্লৱা ডাইনেষ্টিৰ দিনত দ্ৰাবিড় স্থাপত্য বা যিটো দ্ৰাবিড় আৰ্ট অফ আৰ্কিটেক্সাৰ আছিলে সেইটো ইন্ট্ৰডিউচ হৈছিলে আপোনালোকে হয়তো জানে যিবিলাক আৰ্কিটেক্সাৰ আছে তাক ভাগ কৰি থৈ দিয়া হৈছে নৰ্থ ইণ্ডিয়াৰ যিখিনি আৰ্কিটেক্সাৰ তাক নাগাৰ ষ্টাইল অফ আৰ্কিটেক্সাৰ বুলি কোৱা হয় আৰু যিখিনি সাউথ ইণ্ডিয়াৰ হয় তাক দ্ৰাবিড়ান ষ্টাইল অফ আৰ্কিটেক্সাৰ বুলি কোৱা হয় নাগৰ শৈলী আৰু দ্ৰাবিড় শৈলী বুলি কোৱা হয় গতিকে এই যিটো দ্ৰাবিড় শৈলী প্ৰতিষ্ঠাতা আছিলে যিটো সাউথত আছিলে তাৰ প্ৰতিষ্ঠাতা আছিলে পল্লৱা ডাইনেষ্টি তেওঁলোকে আৰম্ভণি কৰিছিলে বা উৎপত্তি কৰিছিলে তো আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 11 সুধিছে হু বিল্ট দ্য কৈলাশনাথ টেম্পল অফ ইলোৰা কোনে ইলোৰাৰ কৈলাশনাথ মন্দিৰ নিৰ্মাণ কৰিছিলে অপশ্যন এত আছে পল্লৱা কিং পল্লৱ ৰজাসকল অপশ্যন বি নৰসিংহ ৰাও অপশ্যন চি ৰাষ্ট্ৰকূট ৰজা প্ৰথম কৃষ্ণ ৰাষ্ট্ৰকূট কিং কৃষ্ণ 1 এণ্ড অপশ্যন ডি আছে ৰাজেন্দ্ৰ চোলা তাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি ৰাষ্ট্ৰকূট কিং কৃষ্ণ 1 মানে ৰাষ্ট্ৰকূটৰ ডাইনেষ্টিৰ যিজন প্ৰথম কৃষ্ণ আছিলে তেওঁৰ কৈলাশনাথ মন্দিৰটো নিৰ্মাণ কৰিছিলে এই টেম্পলখিনি আহি থাকে দেই কিতাপকেইখন আৰু লগতে এই টেম্পলবিলাক আহি থাকে কোনে নিৰ্মাণ কৰিছিলে তাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি ৰাষ্ট্ৰকূট কিং মানে কৃষ্ণ প্ৰথম ৰাজেন্দ্ৰ চোলা আছিলে গংগাইকোণ্ডা চোলাপুৰম বুলি যিখন নগৰ আছিলে তেওঁ সেইখনহে মানে সৃষ্টি কৰিছিলে তাৰ কাৰেক্ট আনচাৰ অপশ্যন চি তো আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ আমাৰ কুৱেশ্যন নম্বৰ 12 সুধিছে হু বিল্ট দ্য চিটি অফ গংগাইকোণ্ডা চোলাপুৰম বুলি যিখন চহৰ আছিলে কোনে নিৰ্মাণ কৰিছিল অপশ্যন এ ৰাজা চোলা অপশ্যন বি ৰাজেন্দ্ৰ চোলা অপশ্যন চি বিজয়ালা চোলা অপশ্যন ডি নান অফ এবভ তো কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি ৰাজেন্দ্ৰ চোলাই গংগাইকোণ্ডা চোলাপুৰম চহৰখন নিৰ্মাণ কৰিছিলে ৰাজা চোলা আছিলে ৰাজেন্দ্ৰ চোলাৰ দেউতাক আৰু বিজয়ালা চোলা আছিলে চোলা ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা মানে এষ্টাব্লিছমেণ্ট কৰিছিলে চোলা ডাইনেষ্টি বিজয়ালা চোলা চ' গংগাইকোণ্ডা চোলাপুৰমখন নিৰ্মাণ কৰিছিলে ৰাজেন্দ্ৰ চোলা চ' বি ইজ দ্য কাৰেক্ট আনচাৰ চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 13 সুধিছে দ্য প্ৰভিন্সেছ অফ দ্য চোলা এম্পায়াৰ ইজ কল্ড চোলা সাম্ৰাজ্যৰ যিবিলাক গাঁও আছিলে সেইবিলাকক কি বুলি কোৱা হৈছে অপশ্যন এ উৰ অপশ্যন বি নাডু অপশ্যন চি নিগম অপশ্যন ডি ভুক্তি তো কাৰেক্ট আনচাৰটো অপশ্যন এ উৰ বুলি কোৱা হৈছিলে চোলা মানে সাম্ৰাজ্যৰ গাঁওবিলাকক ভুক্তি আছিলে গুপ্ত সাম্ৰাজ্যৰ দিনৰ কথা গতিকে নাডু তেওঁলোকে ভাগ কৰি লৈছিলে নাডু ভেলানাডু এইখিনিও আছিলে কিন্তু যিখন গাঁও আছিলে সেই গাঁওবিলাকক তেওঁলোকে উৰ বুলি কৈছিলে চ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ আমাৰ কুৱেশ্যন নম্বৰ 14 সুধিছে হু ৱাজ দ্য ফাউণ্ডাৰ অফ দ্য ৰাষ্ট্ৰকূট ডাইনেষ্টি ৰাষ্ট্ৰকূট ৰাজবংশৰ প্ৰতিষ্ঠাতা কোন আছিলে অপশ্যন এত আছে মিহিৰ ভোজ অপশ্যন বিত আছে দান্তি দুৰ্গ অপশ্যন চিত আছে ধনানন্দ অপশ্যন চিত আছে হৰিশ্চন্দ্ৰ তো কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি দান্তি দুৰ্গ আছিলে আমাৰ ৰাষ্ট্ৰকূট ডাইনেষ্টিৰ প্ৰতিষ্ঠাতা মিহিৰ ভোজ আছিলে ইয়াৰ বেষ্ট কিং মানে বিখ্যাত ৰজা আছিলে আৰু হৰিশ্চন্দ্ৰ আছিলে গুৰ্জৰ প্ৰতিহাৰ বংশৰ প্ৰতিষ্ঠাতা চ' ইয়াৰ কাৰেক্ট আনচাৰটো অপশ্যন বি দান্তি দুৰ্গই ৰাষ্ট্ৰকূটৰ ৰাজবংশৰ প্ৰতিষ্ঠা কৰিছিলে চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ কুৱেশ্যন নম্বৰ 15 সুধিছে
শিলাদিত্য was the another name of which emperor? কোনজন ৰজাৰ আন নাম শিলাদিত্য আছিল? অপশ্যন এ আছে অশোকা, অপশ্যন বি আছে ভাস্কৰ বৰ্মন, অপশ্যন চি আছে হৰ্ষবৰ্ধন, অপশ্যন ডি আছে আলমগীৰ। তো কাৰেক্ট আনসাৰটো অপশ্যন চি হৰ্ষবৰ্ধন। হৰ্ষবৰ্ধনৰ আন এটা নাম আছিলে শিলাদিত্য। অশোকৰ আন এটা নাম আছিলে কি দেৱানাম পিয়া পিয়াদশী। অশোকক দেৱানাম পিয়া বুলি জনা যায়। ভাস্কৰ বৰ্মনৰ আৰু এটা নাম আছিলে কুমাৰ বৰ্মন, যিহেতু তেওঁ বিবাহ কৰোৱা নাছিলে গতিকে তেওঁ কুমাৰ বৰ্মন বুলি জনা আছিলে। আলমগীৰ আছিলে ঔৰংগজেবৰ নাম, ঔৰংগজেবৰ আন এটা নাম আছিলে আলমগীৰ। চ' কাৰেক্ট আনসাৰটো অপশ্যন চি হৰ্ষবৰ্ধন, তাৰমানে শিলাদিত্য হৰ্ষবৰ্ধনৰ আন এটা নাম। নেক্সট কুৱেশ্যনলৈ যাওঁ। কুৱেশ্যন নম্বৰ 16টোৱে সুধিছে দ্য লেণ্ড গ্ৰান্টছ টু দ্য ব্ৰাহ্মিনছ ডিউৰিং দ্য চোলা পিৰিয়ড ৱাজ কল্ড। চোলা শাসন কালত যিটো ব্ৰাহ্মণক মাটি দান দিয়া হৈছিল সেই মাটিক কি বুলি কোৱা হয়? অপশ্যন এ আছে ব্ৰহ্মদেয়া, অপশ্যন ডিত আছে আগ্ৰাহাৰা, অপশ্যন চিত আছে দেৱোত্তৰ, অপশ্যন ডিত আছে সামন্ততন্ত্ৰ বা ফিউডেল। কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ ব্ৰহ্মদেয়া। চোল শাসন কালত যিখিনি ব্ৰাহ্মণক ভূমি দান দিয়া হৈছিলে বা মাটি দান দিয়া হৈছিলে সেইখিনি ব্ৰহ্মদেয়া বুলি কোৱা হয়। আগ্ৰাহাৰা বুলি কোৱা হৈছিলে যিখিনি গুপ্ত সময়ত দান দিয়া হৈছিলে সেইখিনি আগ্ৰাহাৰা বুলি কোৱা হয়। দেৱোত্তৰ বুলি কোৱা হয় যিখিনি ভূমি দেৱতাৰ নামত দান দিয়া হয় সেইখিনি দেৱোত্তৰ বুলি কোৱা হয়। ফিউডেল যিখিনি ফিউডেল লৰ্ড কোনোবা ব্যক্তি বিশেষক দান দিয়া হয় মাটি সেইখিনি কোৱা হয় সামন্ততন্ত্ৰ বা ফিউডেল ছিষ্টেম। চ' কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ ব্ৰহ্মদেয়া, মানে যিখিনি ভূমি ব্ৰাহ্মণক দান দিছিলে চোল শাসন কালত সেইখিনি ব্ৰহ্মদেয়া বুলি কোৱা হয়। চ' কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ। নেক্সট কুৱেশ্যনটোলৈ যাওঁ। কুৱেশ্যন নম্বৰ 17টোৱে সুধিছে হোৱাট ডিভিজন ইন ইণ্ডিয়া মেড বাই বিন্ধ্যান ৰেঞ্জ, মানে বিন্ধ্যা পৰ্বতমালাই ভাৰতক কিদৰে পৃথক কৰিছে? অপশ্যন আছে পূবা পশ্চিমা বা ইষ্ট টু ৱেষ্ট, অপশ্যন বিত আছে নৰ্থ টু চাউথ উত্তৰ দক্ষিণ, অপশ্যন চিত আছে নৰ্থ ৱেষ্ট উত্তৰ পশ্চিম, আৰু অপশ্যন ডিত আছে নান অফ এবোভ। তো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি নৰ্থ টু চাউথ। তাৰমানে মাজতে বিন্ধ্যান পৰ্বতখন আছে ন, সেই বিন্ধ্যান পৰ্বতখনে আমাৰ ভাৰতক উত্তৰ দক্ষিণাকৈ ভাগ কৰিছে, তাৰমানে নৰ্থ এণ্ড চাউথ বুলি ভাগ কৰিছে বিন্ধ্যান পৰ্বতমালাই। চ' আমি যদি চাওঁ এইটো অকল মানে হিষ্ট্ৰিকেলি বুলিও নহয় জিঅ'গ্ৰাফিকেলি ইম্পৰ্টেণ্ট হয় যে বিন্ধ্যান পৰ্বতমালাই আচলতে ভাৰতক কোন ভাগে পৃথক কৰিছে। তো কাৰেক্ট আনচাৰ হ'ব নৰ্থ টু চাউথ উত্তৰ দক্ষিণাকৈ ভাৰতক ভাগ কৰা পৰ্বতমালাটোৰ নামটো হৈছে বা মাউণ্টেইন ৰেঞ্জটোৰ নাম হৈছে বিন্ধ্যান মাউণ্টেইন ৰেঞ্জ বা বিন্ধ্যা পৰ্বতমালা। চ' কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি। চ' আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ। আমাৰ কুৱেশ্যন নম্বৰ 18টোৱে সুধিছে হাউ মাছ পাৰ্চেণ্টেজ অফ টেক্সেছ কালেক্টেড বা হৰ্ষবৰ্ধন, হৰ্ষবৰ্ধনে মানে কিমান শতাংশ কৰ আৰোপ কৰিছিলে? অপশ্যন আছে 1/6%, অপশ্যন বিত আছে 50%, অপশ্যন চিত আছে 25%, আৰু অপশ্যন ডিত আছে নান অফ এবোভ। তো ইয়াৰ কাৰেক্ট আনচাৰটো অপশ্যন এ 1/6%। 1/6% মানে কৰ হিচাপে লৈছিলে আমাৰ হৰ্ষবৰ্ধনে, লগতে 1/6% কৰ হিচাপে লৈছিলে আকবৰ দিনতো 1/6% লৈছিলে দুডৰমলে। 50% আছিলে আলাউদ্দিন খিলজিৰ দিনত, তেওঁৰ দিনত হায়েষ্ট মানে টেক্স কালেকশ্যন কৰা হৈছিলে আৰু সেইটো সময়ত 50% আছিলে। 25% আছিলে 1/4 বুলি কয়, 1/4% বুলি কোৱা হয় যিটো মাৰাঠা সময়ত লোৱা হৈছিলে। চ' কাৰেক্ট আনচাৰটো হৈছে অপশ্যন এ 1/6% লোৱা হৈছিলে। চ' এই পাৰ্চেণ্টকেইটা কেতিয়াবা আহে দেই, কিমান পাৰ্চেণ্ট মানে কোনে টেক্স লৈছিলে। তো 50% মনত থ'ব যিটো আলাউদ্দিন খিলজিয়ে লৈছিলে, 25% মাৰাঠা 1/6। চ' নেক্সট কুৱেশ্যনটোলৈ যাওঁ। কুৱেশ্যন নম্বৰ 19টোত আছে ৰাষ্ট্ৰকূটৰ ৰুলাৰ ৱেৰ অৰিজিনেলি, ৰাষ্ট্ৰকূটৰ ৰজাসকল প্ৰকৃততে অপশ্যন এ আছে ৱাৰিয়াৰ যোদ্ধা, অপশ্যন বি আছে ফিউডেল লেণ্ডলৰ্ডছ বা সামন্ত প্ৰভু, অপশ্যন চি প্ৰিষ্ট বা পুৰোহিত, অপশ্যন ডি কমাৰ্চিয়েল গ্ৰুপ বা ব্যৱসায়িক মানুহ বা ব্যৱসায়িক সন্থা। তো কাৰেক্ট আনচাৰটো হৈছে অপশ্যন বি ফিউডেল লেণ্ডলৰ্ডছ। তেওঁলোক আচলতে প্ৰকৃততে ফিউডেল লেণ্ডলৰ্ডছ আছিলে। তাৰপিছতহে দান্তি দুৰ্গ বা দান্তি বাৰ্মা যোনজন আছিলে তেওঁ ৰাষ্ট্ৰকূট ডাইনেষ্টিছ মানে এষ্টাব্লিছ কৰিলে, আৰু তেওঁলোকৰ মানে পিছলৈ ৰজা হিচাপে নিজকে স্থাপন মানে হেৰি কৰি ল'লে, আৰু প্ৰথমতে তেওঁলোক সামন্ত প্ৰভু হৈ আছিলে। চ' নেক্সট কুৱেশ্যনটোৱে সুধিছে যে হোৱাট ৱাজ দ্য কেপিটেল অফ দ্য ৰাষ্ট্ৰকূট ডাইনেষ্টি, ৰাষ্ট্ৰকূটৰ ৰাজ্যৰ ৰাজধানী ক'ত আছিলে? অপশ্যন আছে ভিলমাল, অপশ্যন বিত আছে মালখেৰ, অপশ্যন চিত আছে হাম্পি, অপশ্যন ডিত আছে নন্দীবৰ্ধন। চ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন বি মালখেৰ। ভিলমালত আছিলে গুৰ্জৰ প্ৰতিহাৰসকলৰ ৰাজধানী আছিলে। তাৰপিছতে হাম্পি আছিলে বিজয়নগৰ এম্পায়াৰৰ ৰাজধানী। নন্দীবৰ্ধন যিটো আছে সেই নন্দীবৰ্ধন হৈছিলে ৱাকাটাকা ডাইনেষ্টিৰ কেপিটেল চিটি বা ৱাকাটাকা ডাইনেষ্টিৰ ৰাজধানী আছিলে নন্দীবৰ্ধন। চ' ইয়াৰ কাৰেক্ট আনচাৰটো হৈছে অপশ্যন এ মালখেৰ। মালখেৰৰ ৰাষ্ট্ৰকূটৰ ৰাজধানী আছিলে, ৰাষ্ট্ৰকূটৰ ৰাজ্যৰ ৰাজধানী মালখেৰত আছিলে। বাকীকেইটা মনত থৈ দিব, হাম্পি আছিলে বিজয়নগৰ এম্পায়াৰৰ, বিজয়নগৰ এম্পায়াৰ কুৱেশ্যনো আহে দেই। বিজয়নগৰ এম্পায়াৰ কোনে প্ৰতিষ্ঠা কৰিছিলে? হৰিহৰদত্ত বুক্ক, আৰু সেই বিজয়নগৰ এম্পায়াৰৰে ৰাজধানী বা কেপিটেল আছিলে হাম্পি। পম্পাদেৱী বুলিও কয়, পম্পাদেৱীৰ নামেৰে হাম্পি নাম লোৱা হৈছিলে। ভিলমাল আছিলে গুৰ্জৰ প্ৰতিহাৰসকলৰ ডাইনেষ্টি, আৰু নন্দীবৰ্ধন আছিলে আমাৰ যিটো ৱাকাটাকা ডাইনেষ্টি তাৰ ৰাজধানী। গতিকে কাৰেক্ট আনচাৰটো হৈছে অপশ্যন বি মালখেৰ। চ' আজি আমি ইম্পৰ্টেণ্ট 20টা কুৱেশ্যন ডিছকাশ্যন কৰিলোঁ। ইয়াৰ ভিতৰতে আমি টেম্পলৰ বিষয়েও পঢ়িলোঁ বা আমাৰ জিঅ'গ্ৰাফিৰ কিছুমান কুৱেশ্যন ইয়াত সোমাইছে, হিষ্ট্ৰীখিনিতো আছেই। গতিকে আপোনালোকে আমাৰ ভিডিঅ'সমূহ চাই থাকিব। নেক্সট ভিডিঅ'টোতো আমি ইয়াৰ যিখিনি পিছৰ ইম্পৰ্টেণ্ট চেপ্টাৰ্ছৰ ইম্পৰ্টেণ্ট কুৱেশ্যনছখিনি আছে ছেবা বৰ্ডৰ আণ্ডাৰত তাৰখিনি আমি ডিছকাশ্যন কৰিম। গতিকে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, তেতিয়া আমাৰ আগৰ ভিডিঅ'খিনিও চাব পাৰিব, লগতে ইয়াৰ পৰৱৰ্তী ভিডিঅ'সমূহ পাই থাকিব আপোনালোকে। লগতে আমাৰ মানে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিব। আৰু নেক্সট ভিডিঅ'টোত আমি আকৌ পুনৰ লগ পাম।